নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SRLM আৰু SULM এই দুয়োটাৰ মাজত পাৰ্থক্য কি। যিহেতু SRLM হ'ল আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন, এই সম্পৰ্কে আপোনালোক সকলোৱে জানে, কিন্তু সততে SULM ইমান জনপ্ৰিয় নহয়। SRLM যিমান জনপ্ৰিয় SULM কিন্তু ইমান জনপ্ৰিয় নহয়। ইয়াৰ আঁৰৰ কথাটো হ'ল যে SRLMৰ লগত বহুত সংখ্যক মহিলা জড়িত আছে, কিন্তু SULM ইমান জনপ্ৰিয় নোহোৱাৰ অন্তৰালৰ কথাটো হ'ল ইয়াৰ লগত জড়িত মহিলাৰ সংখ্যা যথেষ্ট কম হয়। নেশ্যনেল লিভলিহুড মিছনৰ লগত জড়িত এই দুয়োখন অভিযানেই হ'ল আৰবান আৰু ৰুৰেলক গুৰুত্ব দি প্ৰস্তুত কৰা অভিযান। এতিয়া আমি প্ৰথমে চাওঁ DNRLM মানে কি। DNRLM হ'ল দীন দয়াল অন্ত্যোদয় যোজনা নেশ্যনেল ৰুৰেল লিভলিহুড মিছন। DNULM মানে হ'ল দীন দয়াল অন্ত্যোদয় যোজনা নেশ্যনেল আৰবান লিভলিহুড মিছন। এতিয়া এই দুয়োখন আঁচনিৰে উদ্দেশ্য হৈছে যে যিসকল দুখীয়া মহিলা, সেই মহিলাসকলক আত্মসংস্থাপনৰ জৰিয়তে জীৱন নিৰ্বাহৰ যিকোনো ধৰণৰ উপায় অৱলম্বন কৰোৱা। বিশেষভাৱে SRY যিখন আঁচনি আছিলে, মানে স্বৰ্ণ জয়ন্তী স্বৰোজগাৰ যি যোজনা, সেই যোজনাৰে অন্য এটা বিকশিত ৰূপ হ'ল দীন দয়াল অন্ত্যোদয় যোজনা। এই যোজনাখনৰ জৰিয়তে মহিলাসকলে স্বনিয়োজনৰ জৰিয়তে যাতে অবিৰত উপাৰ্জনক্ষম হৈ থাকে তাৰেই ইয়াত নিশ্চিতি দিয়া হয় বিশেষভাৱে। এতিয়া SRLMৰ লগত জড়িত বিভিন্ন বিষয় ইতিমধ্যে মই আলোচনা কৰিছোঁ, আপোনালোকে সেই সম্পৰ্কে অৱগত। আৰু যদি আপোনালোকে SRLMৰ লগত জড়িত যিবিলাক টপিক সেইবিলাক জানিব খোজে, তেতিয়াহ'লে মোৰ প্লে'লিষ্টত গৈ SSG যিটো প্লে'লিষ্ট আছে তাত চালে সকলোখিনি পাব। এতিয়া আজি আমি SULMৰ লগত জড়িত কেইটামান এব্ৰিভিয়েশ্যন সম্পৰ্কে প্ৰথমতে চাই লওঁ। সেইকেইটা হ'ল CLC। এতিয়া CLC বুলি ক'লে আমি কি বুজোঁ? চিটি লিভলিহুড চেণ্টাৰ। নেক্সট আহিলে ULB বুলি ক'লে আমি বুজোঁ আৰবান লোকেল বডিজ। নেক্সট আহিলে CBT হ'ল কেপাচিটি বিল্ডিং এণ্ড ট্ৰেইনিং। নেক্সট হ'ল CPO-Community প্ৰজেক্ট অফিচাৰ। আমাৰ যেনেকৈ BPM থাকে তেনেকৈ আৰবান লেভেলত কমিউনিটি প্ৰজেক্ট অফিচাৰ থাকিব। ঠিক তেনেদৰে ALF এৰিয়া লেভেল ফেডাৰেশ্যন, CPM-Community প্ৰজেক্ট মিছন। নেক্সট আহিলে EDP এণ্ট্ৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰেম। নেক্সট আহিলে LDM লিড ডিষ্ট্ৰিক্ট মেনেজাৰ। নেক্সট আহিলে DIC-District ইণ্ডাষ্ট্ৰিজ চেণ্টাৰ। নেক্সট হ'ল SWEP SEP অৰ্থাৎ ছেল্ফ এমপ্লয়মেণ্ট প্ৰগ্ৰেম। নেক্সট আহিলে SUH-Scheme অফ ছেল্টাৰ্ছ ফৰ আৰবান হোমলেছ। এতিয়া যিসকল আৰবান অঞ্চলত বাস কৰে কিন্তু তেওঁলোকৰ যাৰ নিজৰ ঘৰ নাই, সেইসকলৰ বাবে লোৱা এখন আঁচনি হয়। নেক্সট আহিলে SMID-Social Mobilization এণ্ড ইনষ্টিটিউশ্যন ডেভেলপমেণ্ট। নেক্সট হ'ল SUSV-Support টু আৰবান ষ্ট্ৰীট ভেণ্ডৰ্ছ। এতিয়া আৰবান অঞ্চলত যিসকলে ভেণ্ডৰ হিচাপে কাম কৰে সেইসকলক সহায় কৰিবৰ বাবে এই আঁচনিখন লোৱা হৈছে। নেক্সট আৰবান অঞ্চলৰ বাবে লোৱা এখন গুৰুত্বপূৰ্ণ আঁচনিৰ নাম হ'ল INSP। I হ'ল ইন'ভেটিভ এণ্ড SP হ'ল স্পেচিয়েল প্ৰজেক্ট। নেক্সট আহিলে SMID অৰ্থাৎ ছ'চিয়েল মবিলাইজেশ্যন এণ্ড ইনষ্টিটিউশ্যনেল ডেভেলপমেণ্ট। নেক্সট হ'ল CMMU-Community মিছন মেনেজমেণ্ট ইউনিট। অসম ৰাজ্যিক নগৰীয়া জীৱিকা নিৰ্বাহ যি অভিযান, এই অভিযানৰ লগত জড়িত এই যিখিনি এব্ৰিভিয়েশ্যন, এইখিনি নিশ্চয় আপোনালোকে যিসকল বিশেষকৈ পৌৰ এলেকাৰ বাসিন্দা তেখেতসকলে এইখিনি ব্যৱহাৰ কৰি থাকিবলগীয়া হয়। গতিকে পৰৱৰ্তী পৰ্যায়ত এই বিষয়সমূহৰ সম্পৰ্কে বিস্তৃতভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'ত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোকে নতুন কথা কিবা শিকিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।